অসমৰ বিষয়ে কি কম, মানুহেতো খুজিছে। তেখেতে এজন নেতা বুলি সবতে ফুলজাৰি মাৰি থাকে। তেখেতে যদি আমাৰ অসমৰ এজন প্ৰতিনিধি হয় সঁচাকৈ, তেওঁ প্ৰথমতে নাৰীক সন্মান দিবলৈ শিকিব লাগে। তেওঁ এগৰাকী মাতৃ আছে, তেওঁ এগৰাকী পত্নী আছে, তেওঁ এগৰাকী জীয়াৰী আছে। তেওঁ প্ৰথমতে নাৰীক সন্মান দিবলৈ তেওঁ শিকিব লাগে। তেওঁ যে নাৰীক যে সন্তান জন্ম দিয়া যন্ত্ৰ বুলি কৈছে, এই কথাষাৰ তেওঁ তাৰ আমাৰ উত্তৰ দিব লাগিব। নাৰীক তেখেতে ক্ষমা খোজক, তাৰপিছতে আমি তাক তেখেতক আমি বিচাৰ কৰিম। নহ'লে আমি কোনো কাৰণত অসমৰ নাৰীয়ে হওক, আমাৰ ভাৰতবৰ্ষৰ নাৰীয়ে হওক, আমি কেতিয়াও এই কথাটো মানি নলওঁ। নাৰীক কি কাৰণে সন্মান আমাক হানি কৰিলে আৰু প্ৰতিটো ক্ষেত্ৰত নাৰীক কিয় আমাক সন্মান দিবলৈ শিকা নাই। তেওঁলোকে শিৰ ফালি ফালি ভাষণ দিয়ে, কিন্তু তেওঁলোকে নাৰীক সন্মান দিব নিশিকিলে। তেওঁ আমাৰ অসমৰ এজন প্ৰতিনিধি যদি হয় এই ইলেকশ্যনৰ সময়ত, তেওঁ আবুল তাবুল কিয় বকিছে? তেখেতৰ যদি মূৰৰ বিকৃতি ঘটিছে, তেখেতে তেতিয়াহ'লে নিজৰ ঘৰত সোমাই থাকক। আমাৰ অসমখনক, ভাৰতবৰ্ষখনক নাৰীক ইজ্জত নষ্ট কৰিবলৈ তেওঁক কিন্তু অসমৰ প্ৰতিনিধি হিচাপে পঠোৱা কোনো নাছিলে। গতিকে তেখেতে এই নিৰ্বাচনৰ আগত যিখিনি কথা ক'লে তাৰ প্ৰত্যুত্তৰ আমি দিম। আমাৰ নাৰী সবলীকৰণ আছে, আমাৰ নাৰী সবলীকৰণে এই কথাটো লৈ প্ৰত্যেকে উদগীৰণ হৈ আছে। গোটেই নাৰী সন্মান নষ্ট কৰিছে। প্ৰথমতে তেওঁ শালীলতা ভংগ কৰিছে, তেওঁ নিজৰ পত্নীক, নিজৰ জীয়াৰীক, নিজৰ মাতৃক তেওঁ কেনেকৈ সন্মান কৰিব লাগে জানা নাই। তেওঁ, আমি জানিছোঁ, তেওঁ নিজৰ ঘৰত চাগে সন্মান দিব নাজানে। সেইকাৰণে প্ৰত্যেকগৰাকী নাৰীক তেওঁ এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে। মই ইয়াকে ক'লোঁ। অমিয়া দাস, তুমি কোৱা। নমস্কাৰ, মই প্ৰথমে এটা কথাই ক'ব বিচাৰিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আপুনি এটা কথা জনা উচিত যে আপুনি যে জন্ম হৈছে, আপোনাকো আপোনাৰ মাকেই জন্ম কৰিছে, আৰু আপোনাৰ পত্নী আছে, ভগ্নী আছে, আপোনাৰ ভাজ্যা আছে, আৰু প্ৰত্যেকগৰাকী ব্যক্তি নাৰী অবিহনে কিন্তু সমাজখন সুন্দৰ হ'ব নোৱাৰে। নাৰীয়ে সমাজৰ মূল চালিকা শক্তি। গতিকে আপুনি যিটো কথা কৈছে যে নাৰী এটা সন্তান জন্ম দিয়া যন্ত্ৰ বুলি, এই কথাষাৰত আমি অতিকে লজ্জিত আৰু দুখিত। কিন্তু সেইকাৰণে আমি আপোনাক ধিক্কাৰ দিব ওলাইছোঁ অসমৰ নাৰী সমাজে। আৰু আপুনি কথাটো জনা উচিত, নাৰী অবিহনে পুৰুষৰ কোনো মূল্যহীন হৈ পৰে আৰু নাৰীয়ে প্ৰধান। আৰু গতিকে আপুনি যিহেতু জালুকবাৰী সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব, আকৌ আপুনি সেই জালুকবাৰী সমষ্টিৰ নাৰীসকলকোতো আপুনি অপমান কৰা হৈছে। গতিকে আপুনি জনা উচিত আছিলে যেনে আপুনি এজন ইমান গণ্যমান্য ব্যক্তি, তাৰপিছতো আপুনি এজন ইমান প্ৰকাণ্ড বুলিয়ে কৈছোঁ, ইমান ডাঙৰ এজন নেতা হৈ পেলাই যদি এনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ কৰে, তেনেহ'লে অসমৰ নাৰী সমাজক, ভাৰতবৰ্ষৰ নাৰী সমাজে আমি প্ৰত্যেকে আপোনাক ধিক্কাৰ দিছোঁ। সেইকাৰণে আপুনি কিছুমান কথা কোৱাৰ আগত ভালদৰে চালি জাৰি চাইহে কথাটো ক'ব, তেতিয়া আপোনাৰ অকণ যিখিনি সন্মান আৰু বাঢ়িব। সেইকাৰণে আপুনি কথা কোৱাৰ আগতে ভবাটো উচিত। মই ইয়াকে ক'লোঁ দেই আপোনাক। আচলতে মই একেষাৰ ক'ব খুজিছোঁ তেখেতলৈ, মোৰ বক্তব্য গৈছে, তেখেতে শুনক ভালকৈ, আৰু তেখেত য'তেই নাথাকক আমাৰ ফুটেজটো চাওক। আমাক যিখিনি অপমান কৰিছে, এই অপমানৰ সোঁত আমি এইবাৰ তেখেতক 1 তাৰিখৰ নিৰ্বাচনত আমি তেখেতক দিব বিচাৰিছোঁ। আৰু তেওঁ যে খিৰি দাঙি দাঙি ডিঙি ফালি ফালি থাকে অসমত যে আমি এয়া আঁচনি দিছোঁ, এয়া বস্তু দিছোঁ, এয়া কৰি দিছোঁ, কিন্তু যন্ত্ৰকেইটালৈ কি দিলে তেওঁ? এতিয়া আমাৰ এই নাৰী সমাজখনক ইমান যেন তিৰস্কাৰ কৰিছে। তেওঁ ভাবিছে অৰুণোদয় দি পেলাই, অৰুণোদয় আঁচনি দি পেলাই কি নাৰী সমাজ সবল কৰিব পাৰিম বুলি ভাবিছে? তেওঁ ভাবিছে 830 টকা আমাৰ মাহে দিছে, পাইছে বুলি ভাবিছে কোনোবাই? যদি পাইছে, বিজেপিৰ ভাল ভাল নেতাসকলৰ পত্নীসকলে গ্ৰহণ কৰিছে। কিন্তু এইটো মই ক'বলৈ যোৱা নাই যে তেখেতে ইমানখিনি কয়, এতিয়া এই ইলেকশ্যনৰ সন্মুখত আহি থকা 1 তাৰিখৰ সন্মুখত এইবোৰ আবুল তাবুল বন্ধ কৰক, আৰু এই আবুল তাবুল বন্ধ নকৰিলে আমি আকৌ 1 তাৰিখৰ আগত তেওঁলৈ এনেকৈ বাৰ্তা পঠাবলৈ আমি সাজু হ'ম। গতিকে এইটোৱে তেওঁলৈ প্ৰতিজ্ঞ দিলোঁ, যাতে তেওঁ নাৰী সমাজক সন্মান কৰিবলৈ শিকক, তেওঁ নিজৰ মাতৃক সেৱা কৰিবলৈ শিকক, আৰু যদি এয়া শিকিবলৈ তেওঁ সময় লাগে, 1 তাৰিখৰ ভিতৰত তেওঁ নিজৰ গৃহত সোমাই তেওঁ মাতৃ শুশ্ৰূষা, পত্নী শুশ্ৰূষা আগে কৰিবলৈ শিকিলোঁ। আমাৰ এজন আছে ৰকিবুল হুছেইন বুলি, চৰকাৰ বনোৱাৰ পিঠিতে হাতীত উঠি দিলে। হাতীটোৱে বেচেৰা ইমান কষ্ট পাই আছে, হাতীৰ ওপৰত হাতী উঠিলে কেনেকে হব কওকচোন? এজনে উঠিলে ঘোঁৰাত, ৰিপুণ বৰাই দেখিলে মইনো কিয় পিছপৰি থাকো। ৰিপুণ বৰা উঠি দিলে, CM হম কাৰ পিঠিত উঠি? বোলে আজমলৰ বুকচাত উঠি ময়ো CM হম। এতিয়া আজমলে আকৌ কি কয়,
বলে আমার সরকার আহার লগে লগে একটা গুড়তে মাদ্রাসা খুলি দিম। হাই রে হাই, মানুহক লাগে মেডিকেল কলেজ, ইঞ্জিনিয়ারিং কলেজ, এওক লাগে মাদ্রাসা। আৰু কি কয় বলে আমার সরকার আহিলে মাইকী মানুহে যিমান ইচ্ছা পারে সিমান বাচ্চা জন্ম দিব। এতিয়া আপোনালোকে চিন্তা করক, মাইকী মানুহ কি বাচ্চা জন্ম দিয়ার মেশিন নেকি? আজমলে কয় যে মাইকী মানুহে জন্ম দিয়ক, আরে বেটা 10 মাহ 10 দিন বাচ্চা কোলা কোষত ললে তার কষ্ট আজমল বা মই তো বুঝিব নোৱাৰো, এইটো মহিলা সকলহে বুঝিব। আজি আপোনালোকে চিন্তা করক, এই সুশান্ত বরগোহাই রিপুন বরার দরে মানুহে মন্ত্রী এমএলএ হওয়ার লোভত কার লগত হাত মিলাইছে আপোনালোকে অলপ দেরি কারণে চিন্তা করক। আজি আপোনালোকে কুশল নুয়ারি যদি ফটোখন গুছাই দিয়ে পিছফালে নরেন্দ্র মোদীক দেখা পাব, আর সুশান্ত বরগোহাই ফটোখন যদি গুছাই দিয়ে পিছফালে বদরুদ্দিন আজমলক দেখা পাব। কাক ভোট দিব? আজমলক ভোট দিব নে নরেন্দ্র মোদীক ভোট দিব? আজমলক ভোট দিব নে নরেন্দ্র মোদীক ভোট দিব? আজমলক ভোট দিব নে নরেন্দ্র মোদীক ভোট দিব? পাগল বুলি ভাবিছে নে মূর্খ বুলি ভাবিছে অসমৰ মানুহ? ইতিমধ্যে তো ডাবল ইঞ্জিনৰ দুইটা ইঞ্জিন আহি গলে, মুখ্যমন্ত্রীও আহিল বিত্তমন্ত্রীও আহিল। ডাবল ইঞ্জিন তো সিঙ্গল ইঞ্জিন হলতে অলপ গন্ডগোল হবই। রাতিপুয়ার পর রাতিলেকে বপুরার মুখত রাম কৃষ্ণ এবারও নোলায় জনায় কেবল আজমল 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 জপি থাকুতে গেছে। মা গঠবন্ধন আমার সরকার হব, যমুনা মুখত ক্যান্ডিডেট আমার জিকিব, আর জিকার পিছত ইনশাআল্লাহ মা গঠবন্ধন সরকার জিতিয়া হব, সিরাজউদ্দিন আজমল এজ এ মিনিস্টার আমি পাম, এইটাই আমার আন্দাজ। আমি ধাক্কা ধুক্কি নকরু, আমি সুপ্রিম কোর্ট হাইকোর্ট লৈকে যাম আর মাদ্রাসা খোলার চেষ্টা করিম আর খুলিব এইটো। হ্যাঁ, আমি মেডিকেল কলেজের কথা কইছু, আমি ডিস্ট্রিক্ট ডিস্ট্রিক্টে আমি কেনা কোল্ড স্টোরেজ দিম আমি কইছু, আমি কলেজ দিম, আমি ডিস্ট্রিক্ট ডিস্ট্রিক্টে ইউনিভার্সিটি দিম, এইসব কথা আমি কইছু, বারবার কইছু। আমি ইয়াত আমি দেখিছো যে যমুনা মুখ এইবার মা গঠবন্ধনের হাতত আহি পড়ছে। গোটে অসমৰ ভিতৰত সবচেয়ে বেশি কমিউনাল মানুষ যদি হয়, এই অত্যন্ত কমিউনাল মানুষ হল হেমন্ত বিশ্ব শর্মা। তেখেত এইটো কব, আমি কোনোদিন মন্দিরত গৈছো নেকি? হ্যাঁ, আমি কোনোদিন মসজিদ বানাইছো নেকি? এইটো তো আমি করা নাই। আমি হসপিটাল বানাই আছো, আমি মেডিকেল কলেজ বানাই আছো, আমি কলেজেস বানাই আছো, আমি নারী শিক্ষার উপর ধ্যান দিয়ে আছো। আমি তো মসজিদ মন্দিরের কাম তো করা নাই, মসজিদ মন্দিরের কাম তেখেত করে আছে। এইটোর কারণে নিজক কালা চশমা লাগাই যাক যেনুকা আছে তেখেতে দেখি আছে। কলরাজ করার চেষ্টা করে আছে, বুঝলে একটু নহব, এইবার আলোক বেতন চলি আছে আর আমার মহা গঠবন্ধনে এইটু প্রুফ করে আছে। আমি কেতিয়াবা বিজেপিরও আমি বুড়াই করা নাই, বিজেপির সাম্প্রদায়িকতার আমি বুড়াই করে আছে। বিজেপিয়ে যে কিছু বেয়া বেয়া কাম করে আছে, যখন কাম করা নাই এইটু আমি গনাই আছো।